So ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই কৈ দিওঁ যে এইটো মোৰ চেনেলটোত লাষ্ট ভিডিঅ' গতিকে চাওক, লাইক কৰক, শ্বেয়াৰ কৰক। তো এইটো হৈছে Realme 5 Pro বক্স। আপোনালোকে দেখিবলৈ পাইছে, এইটো এতিয়া মই খুলি দিম। খুলি দিয়াৰ আগতে বক্সত দেখুওৱা এইখিনি চাই লওক। বুক ফ্লেছ চাৰ্জ 3.2 কোৱাড কেমেৰা। আৰু এতিয়া বলক এইটো খোলোঁ। এইটো খুলি দিয়াৰ লগে লগে এইটো আছে এখন ৱেলকাম টু ৰিয়েলমি ফেমিলি। ৰিয়েলমি ইয়াত আছে কিছুমান আৰু কাগজ চাগজ আছে কিছুমান, এইবিলাক কাগজ কাম নাইকিয়া। এইখন হৈছে বিল। চ' মোবাইলটো দেখুৱাৰ আগতে আপোনালোকক বিলখন দেখুৱাই দিছোঁ। এইখন হৈছে Realme 5 Pro। আপোনালোকে চাব পাৰে Realme 5 Pro 6 1 piece mount। বাকী এইটো হৈছে মোবাইল ফোন। আপোনালোকে দেখিবলৈ পাইছে এইটো হৈছে মোবাইল ফোন। বেকত আছে ক্ৰিষ্টেল গ্ৰীণ কালাৰ। এইটো ক্ৰিষ্টেল গ্ৰীণ কালাৰ চাব পাৰিছে, এইটো ক্ৰিষ্টেল গ্ৰীণ কালাৰ। এইটো ছাইডত থৈ এইটো অন কৰি লওঁ। অ'কে, এইটো অন হৈ থাকিব। তাৰপৰা তলত আপোনালোকে দেখিবলৈ পাইছে এইডাল হৈছে বুক চাৰ্জাৰ, বুক চাৰ্জ 3.2। তো এইডাল হৈছে বুক চাৰ্জ 3.2 20 ৱাটৰ চাৰ্জাৰ। এইডাল হৈছে USB কেবুল ফোনটোক চাৰ্জ দিবৰ কাৰণে। দেখিবলৈ পাইছে, এইটো খুলি দিম এক ছেকেণ্ড। এডাল দেখিব পাইছে, তলত আছে এডাল চিম ইজেক্টাৰ পিন। এইডাল আৰু একো নাই বক্সত। এতিয়া আমি মোবাইলটোলৈ আহোঁ। তো এইটো হৈছে মোবাইল, আপোনালোকে দেখিবলৈ পাইছে। মই এইটো অন কৰি দিওঁ। তাৰ পাছত এইটো হৈছে মোবাইল, আপোনালোকে দেখিবলৈ পাৰিছে। মই অলপ ব্ৰাইটনেছটো বঢ়াই দিছোঁ। পাৰিব। চ' এইটো মোবাইল। এতিয়া আপোনালোকক এবাউট ফোন দেখুৱাই দিছোঁ। এইটো দেখিবলৈ পাইছে Realme 5 Pro স্নেপড্ৰেগন 712 অক্টা-কোৰ চিপছেট প্ৰচেছৰ। আৰু এইটো RAM 6GB। বাকী এয়াৰ আৰু কেমেৰাটো আপোনালোকক দেখুৱাই দিছোঁ। চ' এইটো হৈছে কেমেৰা, য'ত আপোনালোকে বহুত অপশ্যনছ পাব। 4K ভিডিঅ' ৰেকৰ্ডৰ অপশ্যন পাব। এইটো চাইছে 4K। চ' সেয়াই আৰু যদি কেমেৰাটোৰ কথা কওঁ তেনেহ'লে ফ্ৰণ্টত আছে এটা 16 মেগাপিক্সেলৰ কেমেৰা আৰু বেকত আছে 48+8+2+2 মেগাপিক্সেলৰ কেমেৰা। আৰু এইটো হৈছে ফিংগাৰপ্ৰিণ্ট চেন্সৰ আৰু ৰিয়েলমিৰ ব্ৰেণ্ডিং। চ' এইটোৱে ফোন দেখিবলৈ পাইছে। চ' এইটোৱে আৰু। তো যদি ভিডিঅ'টো ভাল লাগিল তেন্তে লাইক কৰি দিয়ক, শ্বেয়াৰ কৰি দিয়ক আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক।